Hi friends, কি খবৰ সকলে কৰ ভালনে আৰু বহুত দিনৰ মূৰত এটা নিউ ভ্লগ লৈ আপোনাক সকলোকে স্বাগতম জনাইছো আজি আপোনাক এটা মা ধামাকা ভিডিঅ' দিবলৈ গৈ আছো এটা খানা খাম সেই খানাটো মানে মাংসৰ লগত এটা বেলেগ বস্তু বনোৱা হৈছে বস্তুটো ন কি আপোনাক চাবলৈ এই ভিডিঅ'টো সকলোকে চাব আবি বজা আইগা না ভিড়ো নানজি ভাই আবি আইগা রোড পে মই ভিডিওটো যেটা এটা কথা কব বিচাৰো যে মোৰ ভিডিওবো জুনবুৰে চাই কিন্তু চেনেলটো সাবস্ক্রাইব কৰি থোৱা নাই প্লিজ এই চেনেলটো সাবস্ক্রাইব কৰি থব বলে খানাৰ কাৰণে আয়োজন কৰি আছে ইয়া মোৰ দাদা ইয়া মোৰ মা ইয়াৰ বউ আজি মাংসৰ লগত আছে কলৰ পচলা তৈয়াৰ কৰিবলৈ হলে কলগছৰ যি মাজৰ অংশ সেইবোৰ আনি চাফা কৰি কাটিব লাগে কাটি মিহি মিহিকৈ কটাৰ পিছত গিলাচৰে থেতেলিয়াই পেলাই যি ৰস ওলাই সেইটো পেলাই দিব লাগে ভোজৰ কাৰণে কেৰাহী বহালে আৰু মজা নাই আ ৰহা হে ভাত ৰেডি হৈ আছে কুকাৰত ফাইনেলি দুইটা কুকাৰকে ভাত পুৰা ৰেডি কলগছৰ পৰা আমি যি প্ৰস্তুত কৰিছিলোঁ সেইখিনি সিজাই পেলাই পানীটো পেলাই দিব লাগে মাংসৰ লগত কলৰ অংশখিনি আমি যিখিনি সিজাইছিলোঁ সেইখিনি ভাজি পেলাব লাগে ফাইনেলি আমাৰ কলৰ পচলা পূৰা ৰেডি হৈ গ'ল ইয়াত আছে মাংস কলৰ গছৰ যি আমি প্ৰস্তুত কৰিছিলোঁ সেয়াও দিয়া আছে আলু আছে খানা পূৰা ৰেডি হৈ গ'ল এতিয়া আমি ভাত পানী খাই পুৰা আজৰি হৈ গ'লোঁ এতিয়া 11:30 বাজি গ'ল টাইমটো এতিয়া বহুত হৈ গ'ল এই ভিডিঅ'টোৰ পৰা মই আজিলৈ বিদায় লৈছোঁ পিছৰ আন এটা ভিডিঅ' লগ পাম আজিলৈ ধন্যবাদ